हेलो बंधु करेंट आसामले स्वागत। आज आपनालोक मैं अवगत करिबोलैलैछो कि हेलो बंधु हासिपात होइसे हासिर सालर परा तैयार करा एबिध कागज। हय बंधु आपुनि ठिकै खुनिसे हासि गसर सालर परा तैयार करा एबिध कागज जत निकि आमार उपरि पुरुषसकले विभिन्न तथ्य आमालै लिपिबद्ध करि थै गयसे। एतियाव बहुतर घरे घरे हे हासिपतिया पुथि देखिबुले पुआ जाय। एतिया हे हासिपात केने कय तयार करिसिल आरो हासिपातत किहेरे लिखिसिल केने कय लिखिसिल हे बिषय अकमान कब बिचारिसु। आपनालके देखिबुले पाइसे एजुपा एजुपा पुरत हासि गस। এই পুরত হাসি গছৰ বাকলিটো এৰুৱাই 30 সেন্টিমিটাৰ জোখত বা আপোনাক কিমান জোখত লাগে কিমান জোখত আপুনি এৰুৱাই ল'ব পাৰিব। এৰুৱাই লোৱাৰ পিছত তাক চাফা কৰি ছাঁত শুকুৱাব লাগিব। ছাঁত শুকুৱাৰ পিছত যেতিয়া সি শুকাই যাব তেতিয়া ঘিলা গুটিৰে ঘঁহি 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 তাক এখিলা কাগজৰ নিচিনা কৰি পেলোৱা হয় আৰু সেই কাগজতেই মহিৰে লিখা হয়। এতিয়া হ মহিনো কি? মহি হৈছে এবিধ প্ৰাকৃতিক চিয়াহী। এই চিয়াহী কেনেকৈ তৈয়াৰ কৰে আমি জানো আহক। ভুমুৰা গছৰ ছাল, আমলখি, শিলিখা আৰু কেহেৰাজ এটাইকেইটা সিজাই পেলোৱা হয়। এটাইকেইটা সিজাই লৈ এটা মলাত চিয়াহীখিনি থৈ দিয়া হয়। উল্লেখ্য যে সিজাওঁতে সম পৰিমাণৰ বুন্দা কেঁচুৰ ৰস মিহলাই দিয়া হয়। ভুমুৰা, আমলখি, শিলিখাৰ লগত মিলাই সিজোৱা হয়। সিজাই লৈ এটা মলাত থৈ দিয়া হয়। 7 দিনৰ পিছৰ পৰা সেই মলাটোৰ গাত চিয়াহী ওলোৱা দেখিবলৈ পোৱা যায়, অৰ্থাৎ মহি। সেই যিটোৰ মলাটোৰ বাহিৰ চাইডে ৰস বিৰিঙি ওলায় সেইটোৱে হ'ল মহি। সেই মহিৰেই হাঁচিপাতত লিখা হয় আৰু সেই লিখনি ৰাতি আন্ধাৰতো সোণ জিলিকা দি জিলিকি থাকে। হেল্ল' বন্ধু, এই বিষয়ে এটা খুব সুন্দৰ গল্প আছে, সেইটো মই পিছত আপোনালোকক অৱগত কৰিম। ভিডিঅ'টো মোৰ দীঘলীয়া হোৱা মই বিচৰা নাই বা আপোনালোকেও বিৰক্তি পায়, সেইকাৰণে মোৰ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিলোঁ। মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনালোঁ। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি বেছি ভাল লাগিল বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।